চাকরি প্রত্যাশী নেকি চাকরি প্রত্যাশী যুবক যুবতীর বাবে ডাঙর খবর লই আহিছো আপোনাৰ যদি বয়স 33 বছৰ ভিতৰত হয় তেন্তে আপোনাৰ বাবে ভাল খবৰ ৰেলৱে বিভাগত উলাইছে হাজাৰ হাজাৰটা পদ 11000 কৰ অধিক পদ উলাইছে গৰিকে পদ সমূহৰ বাবে আপুনি আবেদন কৰিব পাৰিব কিন্তু আপুনি 13 ছেপ্টেম্বৰৰ ভিতৰত আবেদন কৰিব লাগিব আৰু 13 ছেপ্টেম্বৰৰ ভিতৰত আবেদন কৰিলে আপোনাৰ আবেদনৰ বাবে কি কি নথিপত্ৰ লাগিব সবিশেষ তথ্য দিয়াৰ চেষ্টা কৰিছো যেহেতু 11000 কৰ অধিক পদ উলাইছে আৰু 33 বছৰ ভিতৰত যদি আপোনাৰ বয়স হয় তেন্তে আপোনাৰ বাবে এই খবৰ অত্যন্ত জৰুৰী লাখ লাখ যুৱক যুৱতীৰ বাবে ভাল খবৰ লৈ আহিছো চাকৰি প্ৰত্যাশী যুৱক যুৱতীৰ বাবে এই মুহূৰ্তত অতি ডাঙৰ খবৰ বুলি ক'ব লাগিব ৰেল বিভাগত ওলাইছে হাজাৰ হাজাৰটা পদ ৰেল বিভাগত ওলাইছে গতিকে আপুনিও কৰিব পাৰিব আবেদন 11,588টা পদ ওলাইছে ৰেলৱে বিভাগত ওলাইছে 58টা পদ 11,558টা পদ ওলাইছে ৰেলৱে বিভাগত আৰু 13 অক্টোবৰৰ পূৰ্বে আপুনি আবেদন কৰিব লাগিব আপুনি 13 অক্টোবৰৰ পূৰ্বে আবেদন কৰিব লাগিব গতিকে সময় আপোনাৰ হাতত একেবাৰে কম খৰধৰ কৰক আপুনিও চিফ কমাৰ্চিয়েল কামৰ আপুনি টিকট চুপাৰভাইজাৰ হিচাপেও পদ ওলাইছে ষ্টেচন মাষ্টাৰ হিচাপেও পদ ওলাইছে প্ৰায় 1000 পদ ওলাইছে বুলি ক'ব লাগিব 994টা পদ ওলাইছে ইয়াৰোপৰি গুডছ ট্ৰেইন মেনেজাৰৰ বাবে ওলাইছে 3144টা পদ ওলাইছে গতিকে এই পদসমূহৰ বাবে আপুনিও কৰিব পাৰিব আবেদন 13 অক্টোবৰলৈকে আবেদন কৰিব পাৰিব জুনিয়ৰ একাউণ্টেণ্টৰ বাবে ওলাইছে 1507টা পদ ওলাইছে ছিনিয়ৰ ক্লাৰ্কৰ 732টা পদ ওলাইছে লাখ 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 যুৱক যুৱতীৰ বাবে ভাল খবৰ আহি পৰিছে আপুনি এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব আবেদনকাৰী বয়সৰ উচ্চ সীমা হৈছে 35 বছৰ আপোনাৰ যদি বয়স 35 বছৰ ভিতৰত হয় তেন্তে আপুনি আবেদন কৰিব পাৰিব আনহাতে আণ্ডাৰ গ্ৰেজুৱেটৰ বাবেও আছে পদসমূহ 3445টা পদ আছে কমাৰ্চিয়েলৰ কাম টিকট ক্লাবৰ বাবে আছে 2022টাকৈ পদ আছে যথেষ্ট পদ আছে এই পদসমূহৰ বাবে আপুনি আবেদন কৰিব পাৰিব একাউণ্টেণ্টৰ বাবে আছে 361টা পদ আছে লাখ লাখ যুৱক যুৱতীৰ বাবে ভাল খবৰ আহি পৰিছে জুনিয়ৰ ক্লাৰ্কৰ বাবে আছে 990টাকৈ পদ আছে যথেষ্ট পদ আছে মুঠ 11000তকৈ অধিক পদ আছে আৰু ট্ৰেইন ক্লাৰ্কৰ বাবে আছে 72টা পদ এয়া চাকৰি প্ৰত্যাশী প্ৰত্যেকজন যুৱক যুৱতীৰ বাবে শিক্ষিত নিবনুৱা যুৱক যুৱতীৰ বাবে ভাল খবৰ আহি পৰিছে আবেদনকাৰী বয়সৰ উচ্চ সীমা কিন্তু 33 বছৰ আপোনাৰ বয়স যদি 33 বছৰ ভিতৰত হয় আপুনি আবেদন কৰিব পাৰিব আবেদনকাৰীসকলে অনলাইন যোগেদি কৰিব লাগিব আবেদন আবেদন প্ৰক্ৰিয়া কিন্তু আপুনি সম্পূৰ্ণ অনলাইন যোগেদি কৰিব লাগিব অনলাইন প্ৰক্ৰিয়া ৰেল বিভাগৰ ৱেবছাইট যোগে আপুনি কৰিব লাগিব আবেদন ৰেল বিভাগৰ আপুনি ৱেবছাইটত যাব লাগিব ৱেবছাইটত গৈ আপুনি আবেদন কৰিব লাগিব অধিক তথ্য জানিবলৈ ৰেল বিভাগৰ RRB ৱেবছাইট চাব পাৰিব আপুনি যদি অধিক তথ্য জানিবলৈ বিচাৰিছে ৰেল বিভাগৰ আপুনি ৱেবছাইটত যাব পাৰিব লাখ লাখ যুৱক যুৱতীৰ বাবে ভাল খবৰ আহি পৰিছে যথেষ্ট পদ খালী হৈছে 11000তকৈ অধিক পদ খালী হৈছে আৰু আপোনাৰ বয়স যদি 33 বছৰ ভিতৰত হয় তেন্তে আপোনাৰ বাবে ভাল খবৰ আহি পৰিছে 11000তকৈ যিহেতু অধিক পদ মুকলি কৰা হৈছে ৰেল বিভাগৰ গতিকে ৰেল বিভাগৰ পদসমূহৰ বাবে আপুনি আবেদন কৰিব পাৰিব 13 অক্টোবৰ সময়সীমা কিন্তু 13 অক্টোবৰ আপুনি 13 অক্টোবৰ দিনটো মনত ৰাখক 13 অক্টোবৰৰ ভিতৰত আপুনি আবেদন কৰিব পাৰিব আৰু 13 অক্টোবৰৰ ভিতৰতে আপুনি আবেদন কৰিব লাগিব এয়া ডাঙ আপুনি যথেষ্ট পদ আপোনাৰ বাবে খালী কৰা হৈছে বা আপোনাৰ বাবে সুবৰ্ণ সুযোগ আহি পৰিছে চাকৰি প্ৰত্যাশী প্ৰত্যেকজন যুৱক যুৱতীৰ বাবে ভাল খবৰ বুলি ক'ব লাগিব যিহেতু যথেষ্ট কষ্ট কৰি থাকে আৰু বহু লোকৰে আশা থাকে যে ৰেল বিভাগত চাকৰি কৰিম ৰেল বিভাগত চাকৰি কৰিবৰ বাবে বহু লোকে আশা কৰে বা সপোন দেখে সেইসকল যুৱক যুৱতীৰ বাবে এয়া ভাল খবৰ আহি পৰিছে আপুনিও কৰিব পাৰিব আবেদন এয়া চাকৰি প্ৰত্যাশী বা চাকৰিৰ বাবে যিসকলে পঢ়ি আছে চাকৰিৰ বাবে বা চাকৰিৰ বাবে লাগি আছে সেইসকল যুৱক যুৱতীৰ বাবে এয়া ভাল খবৰ আহি পৰিছে শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলৰ বাবে ভাল খবৰ আহি পৰিছে যথেষ্ট পদ খালী হৈছে 11000তকৈ অধিক পদ খালী হৈছে গতিকে এই পদসমূহৰ বাবে আপুনিও কৰিব পাৰিব আবেদন কিন্তু আপুনি 13 অক্টোবৰৰ ভিতৰত আবেদন কৰিব লাগিব 13 অক্টোবৰেই হৈছে সেই সীমা গতিকে 13 অক্টোবৰৰ ভিতৰত আপুনি আবেদন কৰক এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব আৰু আপুনি যদি অধিক তথ্য জানিব বিচাৰিছে ৰেল বিভাগৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে আপুনি অধিক তথ্য জানিব পাৰিব ৰেল বিভাগৰ অফিচিয়েল ৱেবছাইট অৰ্থাৎ RRB ৱেবছাইটৰ জৰিয়তে আপুনি জানিব পাৰিব অধিক তথ্য 11000তকৈ অধিক পদ ওলাইছে ইয়াৰ উপৰি 13 অক্টোবৰ পূৰ্বে আপুনি আবেদন কৰিব লাগিব 13 অক্টোবৰ হৈছে সেই সীমা লাখ লাখ যুৱক যুৱতীৰ বাবে ডাঙৰ খবৰ আহি পৰিছে ৰেল বিভাগত যথেষ্ট পদ খালী হৈছে 11500টা পদ ওলাইছে চাকৰিৰ বাবে পদ ওলাইছে গতিকে আপুনি আবেদন কৰিব পাৰিব যথেষ্ট পদ খালী হৈছে বয়স কিন্তু 33 বছৰ ভিতৰত হ'ব লাগিব 33 বছৰ ভিতৰত যদি আপোনাৰ বয়স হয় তেন্তে আপুনি আবেদন কৰিব পাৰিব আৰু অনলাইন যোগেদি আপুনি আবেদন কৰিব লাগিব চাকৰিৰ বাবে গতিকে আপুনিও খৰধৰ কৰক শীঘ্ৰে আবেদন কৰক যিহেতু যথেষ্ট পদ খালী হৈছে ৰেল বিভাগত